বাল্য বিবাহৰ বিৰুদ্ধে আৰক্ষী কঠোৰ হৈ পৰাৰ সময়তে বঙাইগাঁৱৰ পৰা আহিছে এটি চাঞ্চল্যকৰ খবৰ। নমস্কাৰ, ষ্টুডিঅ'ত মই শ্ৰী ইমন অনুৰাগ। বঙাইগাঁৱত এগৰাকী নাবালিকা কিশোৰীক অপহৰণ কৰাৰ খবৰ আমাৰ হাতত আহি পৰিছে আৰু ছফিফুল ইছলাম নামৰ এজন যুৱকৰ ওপৰত উঠিছে এই অপহৰণৰ অভিযোগ। চাই থাকক আজিৰ বিশেষ প্ৰতিবেদন। বাল্য বিবাহৰ বিৰুদ্ধে বৰ্তমান কঠোৰ হৈ পৰিছে অসম আৰক্ষী। বাল্য বিবাহৰ বহু ছবি আমি প্ৰত্যক্ষ কৰিছো, য'ত হস্তম আৰক্ষীয়ে গ্ৰেপ্তাৰ তথা আটক কৰিছে বাল্য বিবাহ কৰোৱা বহু পুৰুষক। তেনেস্থলত বঙাইগাঁও জিলাৰ কুকিলা আৰক্ষী নিৰীক্ষণ চকীৰ অন্তৰ্গত নাম্বাৰপাৰাত ঘটিছে এটি অপহৰণৰ ঘটনা। নাম্বাৰপাৰাৰ তৃতীয় খণ্ডৰ তাইজুদ্দিনৰ পুত্ৰ ছফিফুল ইছলামক কৰায়ত্ত কৰিছে আৰক্ষীয়ে। নাবালিকা কিশোৰীক অপহৰণৰ অভিযোগত কৰায়ত্ত কৰিছে আৰক্ষীয়ে। উল্লেখ্য যে প্ৰায় এমাহ পূৰ্বে কুকিলা মাছপৰা গাঁৱৰ এগৰাকী নাবালিকা কিশোৰীক প্ৰেমৰ চলনেৰে লম্পট ছফিফুল ইছলামে অপহৰণ কৰি লৈ যোৱাত পৰিয়ালৰ লোকে কুকিলা আৰক্ষী নিৰীক্ষণ চকীত এজাহাৰ দাখিল কৰে। আজি কুকিল আৰক্ষী নিৰীক্ষণ চকীৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া শ্বহীদুল ইছলামে লম্পট ছফিফুল ইছলামক নাম্বাৰপাৰাৰ পৰা কৌশলেৰে কৰায়ত্ত কৰি জেললৈ প্ৰেৰণ কৰে। স্থানীয় ৰাইজৰ অভিযোগ মৰ্মে প্ৰেমৰ চলনেৰে ছফিফুলে অপহৰণ কৰিছিল এইগৰাকী নাবালিকা কিশোৰীক। মানিকপুৰৰ পৰা ৰফিকুল ইছলামৰ ৰিপৰ্ট, নিউজ ডেস্ক, ৰিপৰ্টাৰ ইগ দ্য নিউজ।